Hey guys, assalamu alaikum. Ki khobor apnalogor? Hai sobna hokolu bhale ase, husu ase. To Ramzan special eta cake or recipe lo inchu. Aru aji ma banabo gaisu chocolate cake. To recipe tu agbhai sobna hokolu le. Aru aha korisu apnalage bhal pabo. Bahut easy recipe hoy. Aru jehetu apnalage bisarisle cake or recipe lage ba cake or recipe lage. To eya cake or recipe disu. Aru cake or recipe banabo karone mok ekite bosu lage. Koni tinta loisu moi. Kaju loisu ek bati tel aru সেনিলোসু আর ময়দা আর এতে বাটার ইউজ করব পারে তেলর হেড মই রিফাইন ইউজ কৰিছো আপোনালোকে বাটার ইউজ করব পারে এইফালে মই ডাঙৰতে বাতি লৈছো ইয়াতে ময়দা দিম কোনি তিনটা আর সদায় এটা মন কৰিব কেক বনালে জুনটো বাতিৰে আপোনালোকে কোনি লয় হেতু বাতিৰে সব জুক লব মই দেখিছে এটা বাতি পুৰা ফুল তিনটা কোনি লৈছো আর এটা গুটখিনি লম তো এটা ব্লেন্ডার দি মই ভালৰে বিট কৰি লম এখিনি একদম যেতিয়া লাগে হোয়াইট একদম ফেনা ফেনা হৈ না যায় তেতিয়া লাগে মই পুরা বিট কৰি লম 5 স্পিডত আৰু আপোনালোকে ব্লেন্ডাৰ থাকিলে সামুজিও ফিটিব পাৰে কিন্তু মই ব্লেন্ডাৰ দি ফিটো কিয় মই জল্লি মানে ব্লেন্ডাৰ দি ফিটিলে বহুত জল্লি হয় সামুজি অলপ দেৰিকে হয় তো সামুজি আৰু ব্লেন্ডাৰ মাজত একো ডিফাৰেন্স নাই তো আপোনালোকে ব্লেন্ডাৰ থাকিলে সামুজি ফিটিব পাৰে সো গাইজ দেখিছে এফেনে পুরা বগা বগা হৈ গল আৰু দেখিছে অলপ ডাট হৈ গৈছে আৰু ইটা এসাও পুরা রিবনের নিচিনাডাল তার টাইপ আহি থাকে তো এতিয়া মই ইয়াতে দি দিম চেনিখিনি আর চেনি দেখিছে এক বাটি আর কণী এক বাটি দেখিছে তিনটা হয়েছে তো ইয়ারে এক বাটি মই চেনি দিছো আর চেনিখিনি দিয়ার পিছত আকো মই ভালদরে বিট করে লম চেনিখিনি যাতে গলি যাওক পুরা আর এইটো বস্তু কেতিয়ালে করবো যেটাকে চেনিটো পুরা একদম মিক্স হয়ে না যায় কণীর লগত পুরা যেটা গোটা গোটা হয়ে থাকিব নালাগে সো গাইজ 5 মিনিটমান বিটিলো আৰু বিট কৰিলো পুৰা আৰু এটা দেখিছে একদম কণী আৰু পুৰা চেনিখিনি পুৰা দেখিছে ডাঠ হৈ গৈছে একদম ৰিবনৰ নিচিনা আৰু এতিয়া মই ইয়াতে দি দিম তেল এক বাটি আৰু আপোনালোকে তেলৰ জেগাত ঘিউ ব্যৱহাৰ কৰিব পাৰে বা বাটাৰ ব্যৱহাৰ কৰিব পাৰে এয়া চাওক মই তেলখিনি দি দিছোঁ তেলখিনি দিয়াৰ পিছত মই আকৌ ভালদৰে তিনিটা মিক্স কৰি একদম পুৰা বিট কৰি ল'ম সো গাইজ তেল কণী আৰু চেনি পুৰা একদম বিট কৰি ল'লোঁ আৰু চাওকচোন পুৰা হোৱাইট হৈ গৈছে একদম ৰিবনৰ নিচিনাডাল তাৰ আহিছে তো এতিয়া মই ইয়াতে ময়দা দি দিম আৰু এনেকৈ আপোনালোকে কেক ট্ৰাই কৰিবচোন ঘৰত বহুত ইজি হয় তো এইফিনে মই এক বাটি ময়দা দি দিছোঁ আৰু ময়দা দিয়াৰ পিছত ইয়াতে এতিয়া মই বেকিং দিম আৰু আপোনালোকে আজি মই বনাইছোঁ চকলেট কেক তো আপোনালোকে ভেনিলা কেক বনালে অকল ময়দা দিব আৰু বেকিং দি পেলাই আপোনালোকে কেক টিনত বহাই দিব পাৰে তো ইয়াতে দেখিছে তিনিটা কণীৰ কাৰণে মই এক চামুচ আৰু অলপ বেকিং ইউজ কৰিছোঁ আৰু এতিয়া ইয়াতে দিছোঁ চকলেট পাউডাৰ মই 3 চামুচমান ডাঙৰ চামুচেৰে একদম দেখিছে 3 চামুচমান ডাঙৰ চামুচেৰে দি দিছোঁ আৰু লাষ্টত আধা চামুচমান দি দিছোঁ আৰু ফেনে কেইটামান কাজু দি দিছোঁ আৰু আপোনালোকে ড্ৰাই ফ্ৰুট সব ব্যৱহাৰ কৰিব পাৰে যি মন যায় মোৰ ওচৰত কাজু আছিলে সেইবাবে মই কাজু ব্যৱহাৰ কৰিলোঁ আৰু ভেনিলা কেক হ'লে আপোনালোকে চকলেট পাউডাৰটো স্কিপ কৰি ডাইৰেক্ট বেকিং দিয়াৰ পিছতে আপোনালোকে কেকটিনত উঠাই দিব তো সেইটো ভেনিলা কেক হৈ যাব আৰু এইটো হ'ব চকলেট কেক তো এইটোৱে ভেনিলা আৰু চকলেটৰ মাজত ডিফাৰেঞ্চ আপোনালোকক আজি কৈ দিলোঁ একদম ইজি হয় আৰু ভালদৰে চাওক মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু এডাল ৰিবনৰ নিচিনা আহিছে চাওক আমাৰ কেকৰ বেটাৰ পুৰা ৰেডি হৈ গ'লহি এডাল চাওক পুৰা একদম ৰিবনৰ নিচিনা আৰু কেকৰ কি হয় যেতিয়া আপোনালোকে ময়দা দিব তাৰপিছত বেছি টাইম নৰাব নহ'লে কেক ফুলি নাহে আৰু এইফালে দেখিছে মই এটা বেট কেক টিন লৈ লৈছোঁ তাতে মই ময়দা আৰু তেল দি লগাই লৈছোঁ মই পেপাৰ ইউজ কৰা নাই আজি আৰু এয়া চাওক পুৰা দেখিছে বেটাৰটো বেছি ডাঠো নহয় বেছি পাতলাও নহয় আৰু বেছি পাতলা নকৰিব আৰু দেখিছে এতিয়া মই এইখিনি দি দিম ইয়াতে সো গাইজ এই বেটাৰখিনি মই দি দিলোঁ এতিয়া ইয়াৰ ওপৰতে মই কাজু আৰু খিচমিচ দিছোঁ মই পুৰা বহুত বেছিকৈ দি দিছোঁ যেতিয়া মই চকলেট কেকত কাজু আৰু খিচমিচ খাই বহুত বেছি ভাল পাওঁ আৰু এয়া চাওক আমাৰ পুৰা কেক ৰেডি হৈ গ'লহি এতিয়া মই এইটো পুৰা ডেক্সিত দি দিছোঁ ডেক্সিটো 15 মিনিটৰ কাৰণে গৰম কৰি লৈছিলোঁ তাৰপিছত ইয়াতে কেকটো দি দিছোঁ আৰু ঢাকনখন মই মাৰি দিম আৰু ঢাকনখন মই মাৰি দিছোঁ পুৰা 25 মিনিটৰ কাৰণে আৰু অ'ভেনত আপোনালোকে পুৰা 20 মিনিট 25 মিনিটে লাগে আৰু এয়া চাওক মোৰ 25 মিনিটৰ পিছত পুৰা কেক ৰেডি হৈ গ'লহি অলপ বাকী আছে তো মই আৰু 5 মিনিট ৰাখি দিলোঁ তো মোৰ ফুল 30 মিনিটছ লাগিছে আৰু মই হিট কৰিছিলোঁ 15 মিনিট ডেক্সিটো চ' গাইজ আৰু 5 মিনিট এক্সট্ৰা ৰখাৰ পিছত এইফিনে চাওক মই এতিয়া চেক কৰিছোঁ আৰু এয়া চাওক কেকৰ একো লাগি অহা নাই তো আমাৰ কেক ৰেডি হৈ গ'লহি আৰু প্ৰথমতে কেক বনালে সদায় কেৰাহীটো বা কুকাৰটো প্ৰি হিট কৰি ল'ব তেতিয়া বহুত ভাল হয়
বহুত স্পঞ্জি হৈছিলে আৰু খাবলৈ বহুত টেষ্টি হৈছিলে এবাৰ ৰেচিপিটো ট্ৰাই কৰিব আৰু এসা মই কাটি ৰাখাইছো বহুত বেছি স্পঞ্জি এয়া আৰু কেকটো বহুত স্পঞ্জি হৈছিলে আৰু বহুত ধুনিয়াকে বেক হৈছিলে আৰু খাবলৈ বহুত ভাল হৈছিলে একদম ইজি ৰেচিপি হয় তো আজি আপোনালোকক এটা ৰেচিপিতে মই ভেনিলা কেনেকৈ বনায় চকলেট কেনেকৈ বনায় দেখাইছো আপোনালোকে ৰেচিপিটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এয়া চাওকচোন মই গোটেইখিনি ওলাই লৈছো কাটি পেলাই আজি চকলেট কেকৰ ৰেচিপিটো ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব থেংক ইউ ফৰ ৱাচিং লাভ ইউ অল বাই বাই